লখিমপুৰ যাত্ৰাৰ এটা চিন থাকি গৈছিলে এড কৰিবলৈ, খুব হাঁহি উঠে মোৰ সেইটো চালে। বাহঁতক যেতিয়া লগ পাইছিলোঁ তেতিয়া মোৰ বৰ্তাৰ ল'ৰাটো দদৌ, বৰ্তাৰ নাতি মানে দদৌ, তাক মই পইচা দিছিলোঁ ৰাস্তাত খাই যাবলৈ, আৰু বায়েও তাক পইচা দিলে, আৰু মই তাৰ পৰা কেনেকৈ ঘূৰাই খুজিছিলোঁ চাওকচোন। যাওক যাওক, বাই বাই।